নমস্কাৰ বহুদিনৰ পাছত এখাজ মনৰ পছন্দৰ জুতি লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু দেখি গমেই পাইছে চাগে এয়া মাছ আৰু শাকৰ জুতি মাছটো আপোনালোকে কি বুলি কয় জনাবচোন ৰাতিপুৱা ওলাই গৈছিলো আৰু ওলাই যাওঁতে দেখা পালো যে এটো মাছ লৈ যাওঁ আৰু খাবলৈ যে বহুত টেষ্টি হয় এয়া বেপাৰীয়ে বাছি দিয়ে পঠাইছে তথাপিতো ইয়াৰ অকনমান এনেকে ওহিয়াই লৈছো আৰু ফান্তাবোৰ কাটি দিছো এয়া শাক দুমুঠিক লৈ আহিছিলো শাকখিনি খুতুৰা শাক গটিকে বাছি লৈছো আগতীয়াকৈ শাকখিনি যেটো চুলি তুলি থাকিব পাৰে হেকানে খাবধানে বাছিব লাগে নহয়নে বাৰু এয়া শাক বাছি হল ইফালে মাছখিনি ধুই ললো আৰু নিমখ হালধি আৰু ৰেড চিলি পাউডাৰ দি পেলাই মেৰিনেট কৰি লৈছো মেৰিনেট কৰি 10 মিনিট মান ৰাখিলো নিমখ হালধিখিনি যাতে ভালকৈ মাছৰ লগত সোমাই যায় এয়া মাছ কেপিস ভাজি লওঁ মানে বাকিবোৰ বস্তু ৰেডি কৰি থাকিম এয়া কেৰাহী এখন পাতিলো আৰু মিঠাতেল গৰম হোৱাত তাতে মাছ কেইটা দি দিলো অকনমান ইলুটি কৰিলে শাকত দিয়া মাছ যিহেতু হৈ যাব এয়া ইফালে শাকখিনি ধুই লৈ কাটিবলৈ দিছো তাইক আৰু আজি তাইকো দেখাই দিছো বঠিত আচলতে মই কাটিব নাজানো কিন্তু বঠিত কাটিলে শাকখিনি বৰ সুন্দৰ হয় সেই কাৰণে তাইকে কাটিবলৈ দিলো আজিও বুলো শাকখিনি কাটি দিয়া তাৰ পাছত এয়া মাছ হৈ গৈছে আধা ফ্ৰাই তিনটা ফ্ৰাই কৰি লৈছো আৰু বাকি কেটাও ইয়াতে সেইখিনি তেলতে দি দিম আৰু মাছ ফ্ৰাই হয় মানে ইফালে মোৰ শাকৰ যোগাৰখিনিও ইতিমধ্যে হৈ গৈছে আচলতে বস্তুখিনি যোগাৰ কৰি ললে বনাওতে বেছি সময় নালাগে আলু এটা দিছো আৰু আলুটো মিহিমিহিকে কাটি দিবলৈ কলো তাৰ ওপৰতে বিলাহী এটাও বিলাহীটো চাই লচোন ভাল নে বেছি কষ্টৰ প্ৰয়োজন নাই এয়া পিয়াজ এটা কাটি লৈছো মাছখিনি কাৰি লোৱা তেলতে মই অকনমান কাল জিৰা দিলো আৰু পিয়াজখিনি দি দিলো আৰু দুটা কেঁচা জলকীয়া ফালি দি দিছো আৰু পিয়াজ অকনমান গলিবলৈ আৰম্ভ হোৱাৰ লগে লগে হালধি দি দিছো এতিয়া কাটি লোৱা গুটেই শাকখিনি দি দিলো শাকখিনি অকনমান জহিলে তেতিয়া নিমখ দিব লাগে আচলতে তেতিয়া নিমখৰ সোৱাদটো বেলেন্স হৈ থাকে এইয়া এতিয়া মই নিমখ দিলো সোৱাদ অনুযায়ী আৰু শাকখিনি যেহেতু গলি গৈছে শাক বনাওতে বেছি দেৰি নালাগে গতিকে গৰম পানী কৰি লৈছিলো আৰু তাৰে 2 গিলাসমান গৰম পানী দি দিলো পানী দিয়াৰ পাছত অকনমান উতল অহাৰ লগে লগে মাছ কেটাও দি দিলো মাছ কেটা দিয়াৰ পিছত আৰু হৈয়ে গল বুলি ক'ব পাৰি 15 মিনিট মান অকনমান উতলালো আৰু মোৰ দুপৰীয়াৰ ভাত খাজ হৈয়ে গল আজি যেহেতু বন্ধ সেই কাৰণে এনেকৈ বলো ভাত খাজো খাও কেইটামান ভাত লৈছো শাকৰ জুলখিনি ইমানেই খোৱাত হৈছে যে কি কম এইয়া